নমস্কাৰ বন্ধু বান্ধৱীসকল, স্বাগতম জনাইছোঁ সকলোকে। আৰু SCERT আসামৰ যিখিনি DLEDৰ এডমিট কাৰ্ড আছিলে, DLED এডমিট কাৰ্ডখিনি আজি 20 মে'ৰ পৰা ৰিলিজ হৈছে। তো যিসকল কেণ্ডিডেটে প্ৰি এণ্ট্ৰি টেষ্টটো দিব DLEDৰ, তেওঁলোকে এডমিট কাৰ্ডখিনি ডাউনলোড কৰিব পাৰিব। ইতিমধ্যে এডমিট কাৰ্ডৰ লিংক এক্টিভেট হৈছে আৰু ডাউনলোড কৰিব পাৰিছে। চ' যিটো দুবছৰীয়া DLEDৰ এডমিট কৰ্চৰ এক্সাম হ'বলৈ গৈ আছে, প্ৰি এণ্ট্ৰি টেষ্টটো OMR বেষ্টত, সেইটো হ'ব 29 মে' তাৰিখে। আৰু তাৰ কাৰণে 20 মে' তাৰিখ অৰ্থাৎ আজি এডমিট কাৰ্ডখিনি ৰিলিজ কৰিছে SCERT আসাম অফিচিয়েল ৱেবছাইট ফালৰ পৰা। গতিকে আপোনালোকে সবিশেষ যিটো এডমিশ্যনৰ ডিটেইলছ হয় সেইটো চাবৰ কাৰণে এটা যাব ক্লিক হাত, আৰু চিলেবাছ দিয়া আছে, আৰু যিটো এডমিট কাৰ্ড হয় এডমিট কাৰ্ড ডাউনলোড কৰিবৰ কাৰণে ক্লিক হাত যাব। তো ক্লিক হাত যোৱাৰ পিছত আপোনালোকৰ ইয়াতে দেখা পাব যিটো ৰেজিষ্ট্ৰেশ্যন ফোন নাম্বাৰ হয় সেইটো ইয়াতে দিব, আৰু ইয়াতে যিটো ডেট অফ বাৰ্থ হয় ডেট অফ বাৰ্থ এই দুটা বহুৱাই পিনি আপোনালোকে লগ ইন কৰি এডমিট কাৰ্ডটো শ্ব' হ'ব। তাৰপিছত আপোনালোকে এটা ডাউনলোড বুলি অপশ্যন থাকিব, তাতে শ্ব' হোৱাৰ লগে লগে ডাউনলোডত গৈ আপোনালোকে এডমিট কাৰ্ডটো ডাউনলোড কৰিব পাৰিব আৰু সকলোখিনি এক্সাম ডেট ভেনু ডিটেইলছ চাব পাৰিব। তো এইখিনি আছিলে ইনফৰ্মেশ্যনখিনি, ধন্যবাদ।